So hello everyone. আজি আমি start কৰিম wave lecture 1. So wave তোমালোকৰ এটা কনসেপ্ট পৰা বাৰে বাৰে এটা ফৰ্মুলা বাৰে বাৰে কনসেপ্ট আহি আছে ঠিক আছে সো সেইকাৰণে মানে তোমালোকৰ বিট ফ্ৰিকুৱেন্সি ওলোৱা আৰু তাৰ পৰা তোমালোকৰ ধৰি লোৱা এটো স্ট্যান্ডাৰ্ড ফৰ্মুলা যোনটো আমাৰ ফান্ডামেন্টাল ফ্ৰিকুৱেন্সি ফৰ্মুলাৰ পৰা সো PIQs কৰিম ফাৰ্স্ট আমি কনসেপ্ট ফৰ্মুলাটা পঢ়িম আৰু নেক্সট আমি PIQs গিটা কৰিম যিমান গিটা আহিছে ঠিক আছে সো আমাৰ যোনটো সো এটো হৈছে wave lecture 1 wave lecture 1 ঠিক আছে সো আমাৰ প্ৰথম যোনটো আমাৰ ফৰ্মুলা আছে সেটো আমাৰ আছে বিট ফ্ৰিকুৱেন্সি ওলা সো বিট ফ্ৰিকুৱেন্সি তোমালোকৰ ফৰ্মুলা আছে f mod f1 minus f2 সো mod কিয় লিখে এবাৰ তোমাৰ ইনক্ৰিজ হ'ব পায় বা মানে প্লাস মাইনাসৰ কাৰণে প্লাস মাইনাস f1 minus f2 মানে সেটো হয় বিট ফ্ৰিকুৱেন্সি সো এটো আছে f1 মানে আছে frequency of fast wave আৰু এটো হৈছে তোমালোকৰ frequency of second wave ঠিক আছে সো এটো আমাৰ দিয়া থাকিব তোমাৰ beats per second তোমালোকৰ দিয়া থাকে সো beats per second যেতিয়া তোমালোকে কোৱেশ্চনত দেখিবা সো গম পাই যাবা যে এটো f1 f2 দিয়া থাকিব ঠিক আছে ধৰি লোৱা তোমালোকে এটা হাৰ্টজ দিয়া আছে 330 হাৰ্টজ যাৰ beats per second সো ফ্ৰিকুৱেন্সি দিয়া আছে wave to 330 হাৰ্টজ আৰু তোমালোকৰ beats per second দিয়া আছে 5 হাৰ্টজ ঠিক আছে সো ইয়া দুটা হাৰ্ট সো ইয়া যদি প্লাস মাইনাস কোৱা কি হ'ব এটা হ'ব প্লাস 330 প্লাস 5 আৰু এটা হ'ব 330 minus 5 ঠিক আছে সো এটো মানে f1 হয় আলটিমেটলি তি যোনটো আমাৰ গিভেন থাকিব যোনটো আমাৰ গিভেন এই থাকিব হেতু আমাৰ হৈছে 330 মানে f1 সো 330 plus 5 সো এটো কি হ'ব 335 আৰু এটো হৈ যাব তোমাৰ 325 হাৰ্টজ ঠিক আছে সো এটো পৰা আমি কই পেলে ক্যালকুলেট কৰি উলিয়াও সো আমাৰ আউটা ফৰ্মুলা হৈছে তোমালোকৰ স্ট্ৰিং ৱেভ ফান্ডামেন্টাল স্ট্ৰিং ৱেভৰ যোনটো আমাৰ ফান্ডামেন্টাল ইকুৱেচন হয় স্ট্ৰিং ৱেভ fundamental equation so equation to ki frequency is equal to 1/12 root over t by me so প্ৰত্যেক বছৰে every year 2020 পৰা 24 লৈকে তোমাক এইটা ওপৰত কোৱেশ্চন আহি আছে so l হৈছে তোমাকৰ length যোনটো তোমাকৰ দিয়া থাকিব f হৈছে তোমাকৰ frequency t হৈছে তোমাকৰ tension of the string দিয়া থাকিব সো বেনুৱা গিটাৰৰ string নাম্বাৰ ধৰি লোৱা তোমালোকৰ সোনোমিটাৰৰ ক্ষেত্ৰটো সো মিউ হৈছে তোমালোকৰ mass per unit length বা kg per meter এনেকুৱা দিয়া থাকিব ঠিক আছে সেটো মনত ৰাখিবা f 1/12 root over t by mu আৰু এটো হৈছে তোমালোকৰ বিট ফ্ৰিকুৱেন্সি ওলোৱা ঠিক আছে সো এই দুটা ওপৰত তোমালোকৰ কোৱেশ্চন আছে সো CW PIQs সো ফাৰ্স্ট কোৱেশ্চন CW 2021 আছে সো two strings A and B playing the note gamma so G gamma are slightly out of time and produce beats of frequency 6 out of time and produces beats of frequency 6 hertz then tension in the string A is slightly reduced the beat frequency is found to reduce to so a long I had question but answer the question if the original frequency of A is 324 hertz the frequency of B is so option A is 318 hertz option B is 321 hertz option C is 330 hertz and option D is 381 hertz so what is two string A and B playing the note gamma are slightly out of time and produces beats of frequency 6 hertz so beats frequency আমাক প্ৰথমতে দিছে f যোনটো আমাক কি হয় f1 minus f2 fb b হয় তো fb এ দেখো f1 minus f2 কি দিয়া আছে আমাক 6 hertz দিয়া আছে so second তে আমাক দিছে string is slightly reduced so tension to next string ৰ আমাক কমাই দিছে so tension ৰ লগত আমাৰ ফৰ্মুলাটো কি ফান্ডামেন্টাল যোনটো আমি ফৰ্মুলা পঢ়িছিলো 1/12 root over
t by mu যদি আমাৰ টেনশনটো কমাই দিয়ে ফ্ৰিকুৱেন্সি কি হ'ব কমি যাব কাৰণ ফ্ৰিকুৱেন্সি লগত কি হৈ আছে ডাইৰেক্টলি প্ৰপৰ্চনেল টু টেনশন মানে ফ্ৰিকুৱেন্সি ডাইৰেক্টলি প্ৰপৰ্চনেল ৰুট অভাৰ ডি সো টেনশন যদি বঢ়ায় ফ্ৰিকুৱেন্সি বাঢ়িব টেনশন কমালে ফ্ৰিকুৱেন্সি কমিব সো সেকেন্ডতে আমাৰ ফ্ৰিকুৱেন্সিটো কমি যাব এন্ড দে ৰিডিউস টু 3 হাৰ্টজ সেকেন্ডতে আমাৰ কিমান হৈ যাব 3 হাৰ্টজ ঠিক আছে if the original frequency of a is 324 hertz আমাৰ a যোনটো ধৰিলো 1 2 3 আমি f a f b লিখো সো original frequency আমাক দিয়া আছে 324 hertz 324 hertz দিয়া আছে original ঠিক আছে the frequency of b উলিয়াব লাগে সো এটো কেনে পাইবা সো প্ৰথমতে চাবা এটো স্কয়াৰ কৰিম সো এটোত 6 hertz দিয়া আছে আমাৰ বিট ফ্ৰিকুৱেন্সি মানে ডিফাৰেন্সটো আমাৰ 6 hertz সো আমাৰ অৰিজিনালটো কিমান দিছে 324 সো ইয়াত আমাৰ দুটা আহিব এটা কি হ'ব 324 + 6 আৰু এটা হ'ব 324 - 6 সেকেন্ডটো টেনশন কমাই দিছে ফ্ৰিকুৱেন্সি কম এটো তোমালোকৰ ফ্ৰিকুৱেন্সি কম হ'ব লাগিব প্ৰথমটোতকে এটো মনত ৰাখিবা কোৱেশ্চনটো মতে সো এটো দুটা আহিব কি হ'ব 324 - 3 আহিব ইয়াত আৰু 324 + 3 কাৰণ ডিফাৰেন্স 3 সো আমি এনেকৈ কৰোঁ এনেকুৱা কোৱেশ্চন বিলাক ঠিক আছে প্লাস কৰি দিও আৰু এটা মাইনাস কাৰণ এটো মোড আছে এটো প্লাস মাইনাস হৈ যাব সো 324 + 6 330 হাৰ্টজ और 324 - 6 318 hertz 318 hertz और 324 - 3 321 hertz और 327 hertz সো ইয়াৰ ভিতৰত আমি কোনটো লম যাতে এটো সেকেন্ডটো কমিব সো প্ৰথমটো চাবা 330 hertz 330 hertz ত সেকেন্ডটো চোৱা সেকেন্ডৰ ফ্ৰিকুৱেন্সি কমিব লাগিব সো 330 কে 321 কম ঠিকই আছে কিন্তু 330 কে 321 hertz so frequency কমিছে টেনশন কমিছে 318 hertz 330 327 318 321 that then the tension in the string is slightly reduced মানে তোমালোকৰ frequency কমিব লাগিব so frequency কমিব লাগিব মানে তোমালোকৰ 330 hertz আছে so 330 hertz তকে 321 hertz কমিছে আৰু 330 hertz কে 327 টো কম 321 টো কম 318 টো যদি লও আমি 318 তকে সেকেন্ডটো যদি চোৱা 318 যদি লও 321 বেছি 327 ও বেছি সো হেকানে আমাৰ সো আমাৰ এটো কোনটো আছে এটা পালো আমি 330 hertz আৰু এটা 318 hertz সো আমি আমাক ফ্ৰিকুৱেন্সি কম লাগে সো 330 আছে সো 330 তকে 321 কম 327 কম মানে দুইটা কমিব কিন্তু 318 যদি তুমি লোৱা hertz সো 318 তকে কমাৰ চান্সে নাই সো 318 এটা 321 hertz হ'ব এটা 327 hertz মানে বাঢ়িব সো একাৰণে আমাৰ আনসাৰ কি হ'ব 330 hertz একদম অপচন সি আছে slightly reduced সেটো আছিল আমাৰ CW 2021 ত আহিছে नेक्स्ट আছে আমাৰ CW 2022 ত আহিছে এটা क्वेश्चन is to calculate the fundamental frequency of a sonometer wire calculate the fundamental frequency of a sonometer wire of length is equal to 20 cm tension 25 newton cross sectional area 10 power minus 2 centimeter square and density of the material of wire density দিয়া আছে আমাৰ কিমান 10 power 4 kg per meter cube option A দিছে আমাৰ 75 hertz option B দিছে 12 hertz option C দিছে 120 hertz 120 hertz option C দিছে 125 hertz option D দিছে আমাৰ 150 hertz so same to same আমি হেতু ফৰ্মুলাইজ কৰিম fundamental frequency so fundamental frequency of a sonometer wire length 2 cm so আমি ফৰ্মুলাটো কি জানো fundamental frequency 1/12 root over t by mu so আমাক length কিমান দিয়া আছে 20 cm তো মিটাৰ লৈ যোৱা 20 * 10 power minus 2 meter
Next tension দিয়া আছে 25 নিউটন so tension 25 নিউটন and cross sectional area দিয়া আছে 10 power minus 2 centimeter square so এটো মিটাৰলৈ লৈ যোৱা 10 power minus 2 centimeter ঠাইত আমি মিটাৰ বহালো বা minus 4 হৈ যাব 10 power minus 4 minus 6 meter square আৰু মেটেৰিয়েল ডেন্সিটি কিমান দিয়া আছে লো দিয়া আছে ডেন্সিটি 10 power 4 kg per meter so density আৰু area কি দিয়া আছে mu উলিয়াবলৈ so mu টো আমাৰ কি হয় mass per unit length মানে এটো যদি তুমি মাল্টিপ্লাই কৰি দিয়া rho into a so তুমি mu পাই যাবা so 10 power 4 into 10 power minus 6 so kg per meter so এটো হৈ যাব 10 power minus 2 kg per meter ঠিক আছে so এতিয়া আমি সব বহুৱাই দিম ইয়াত so 1/2 l ঠাইত বহুৱাম 20 into 10 power minus 2 root over tension 25 newton আৰু mu ঠাইত বহুৱাম 10 power minus 2 so এটো যদি কোৱা 1/4 into 10 power minus 1 এটো হৈ যাব তোমাক 5 এটো যদি ওপৰলৈ গুচি যোৱা 10 50 আহি যাব so এটো হৈ যাব 5 4/5 400 so 5 এর 10 টো উপরে লগলো 100 divided by 4 so 4 এ 100 কাটিলো 4 পয়সং 100 so 5 into 25 মানে 125 hertz ডাইরেক্ট ফর্মুলা বেসিস কোয়েশ্চন আইছে 2022 টো আইছে প্ৰতি বছৰ আহি আছে বাট তোমালোকৰ এটা ট্ৰেন্ড চলি আছে CW 2024 কিন নাই আহা ঠিক আছে CW 2024 নাই আহা মানে তোমালোকৰ 25 অহা চান্স বহুত আছে এই টপিকৰ ওপৰত ঠিক আছে সে এখানে এটো টপিক মিস নকৰিবা অকল এটা ফৰ্মুলা পঢ়িব লাগে আৰু অলপ দুটামান কোৱেশ্চন প্ৰেক্টিস কৰিব লাগে নেক্সট আইছে তোমালোকৰ CW 2022 দুটা কোৱেশ্চন আছে so কোৱেশ্চনটো দিছে a turning for frequency 200 hertz a turning for frequency 200 hertz is in with a sonometer wire if the tension of the wire is increased by 2% so am option A to দিছে 1 option B to দিছে so beats per second যাব লাগে option C to দিছে option C 4 to দিছে 4 option D to দিছে 4 so a turning for frequency 200 hertz is in with a sonometer wire so turning for frequency কিমান দিছে 200 hertz is in with a sonometer wire if the tension of the wire is increased by 2% so আমি প্ৰথমতে ফৰ্মুলাটো লিখিম fundamental frequency 1/2 root over t by mu so t লগৰ ৰিলেচন কি ইয়াত t directly proportional to root over t ঠিক আছে so আমাৰ increase in 2% so আমি পার্সেন্টেজ নিবলৈ কি so del f by f is equal to so এটো কি হয় ইনে 1/2 হয় মানে এটো যদি লিখা f is equal to t 1/2 ঠিক আছে কনস্ট্যান্ট কিবা দি দিলো যেন আমাৰ ওপৰলে ৰুট টু ওপৰলে লৈ গলো so এটো যদি ভাঙা 1/2 del t by t so del t by t আমাৰ 2% দিছে so 2% টো আমি এৰে লৈ যাম 2/100 মানে 0.02 so বহুৱাই দিম 1/2 0.02 so কিমান হ'ব 0.01 আমাৰ f কিমান দি আছে ইনিছে 200 hertz so এত বহুৱাই দিম del f by 200 hertz is equal to 0.01 এটো পলে মাল্টিপ্লাই কৰি দিয়া del f 0.01 into 200 so এটো হৈ যাব 2 so আমাক কি হৈছে is in with a if the tension in the wire is increased by 2% that beats per second উলিয়াব লাগে how many beats per second so with a sonometer wire so মাঝে এটা লাইন থাকি গল how many beats per second will be here how many beats per second will be here কিমান beats per second dot উলিয়াব লাগে so আমি কি কৰিম beats per second উলিয়াবলৈ হলে fb 2 into 1 so কিমান হ'ব 2 so answer কিমান হ'ব 2 মানে option b is correct CW 22 ত এটো ওপৰত দুটা কোৱেশ্চন আহিছে নেক্সট আহিছে তোমালোকৰ
CW 2023 question is a sound wave of frequency 6 So to next topic ওপৰ আহিছে CW 2023 মানে তোমালোকৰ নোট এন্টিনোডৰ ওপৰ আহিছে সো এইটা আছিল আমাৰ এটো লেকচাৰ বনা বাকি একো নাই 22 23 কৈ কৈ এটা আহি আছে আৰু 2020 থাকি আছে সো CW 2020 ৰ এটা কোৱেশ্চন হৈছে কি a vibrating turning fork produces 5 beats per second with a vibrating sonometer of length 20 centimeter. If the length of the wire is increased to 21 centimeter, number of beats per second remain the same. Number of beats per second same থাকিব. The frequency of the turning fork is the frequency of the turning fork is দিছে. So আমাৰ option এটো দিছে 205 hertz, option B টো দিছে 200 hertz, option C টো দিছে 150 hertz আৰু option D টো দিছে আমাৰ 100 hertz. The vibrating turning fork produces 5 beats per second. So আমাৰ beats কিমান দিছে 5 beats per second with a vibrating sonometer of length 20 centimeter. Length 20 centimeter is L1 ধৰিলো. So if the length of the wire is increased to 21 centimeter, so L2 21 centimeter, number of beats per second remain the same. So beats per second same থাকিব. The frequency of the turning fork is ধৰিলো আমি frequency of the turning fork is equal to n. So যদি আমাৰ length বহায় তেতিয়া তাৰ লগত ৰিলেচন টো কি হ'ব 1/12 root over এটো আমি জানো ফান্ডামেন্টাল ফ্ৰিকোয়েন্সি ফ্ৰিকোয়েন্সি আৰু লেংথ ৰ ইনভাৰ্সলি প্ৰপৰ্শনাল হয় যদি তোমাৰ লেংথ বাঢ়িব তেতিয়া হলে ফ্ৰিকোয়েন্সি কমিব আৰু যদি লেংথ কমে ফ্ৰিকোয়েন্সি বাঢ়িব আমাক কৈছে যে লেংথ ইজ ইনক্ৰিজ টু 21 সেন্টিমিটাৰ সো লেংথ ইনক্ৰিজ হৈছে মানে ফ্ৰিকোয়েন্সি কমিব ধৰিলো আমি ফান্ডামেন্টাল ফ্ৰিকোয়েন্সি n beats per second আমাক দি আছে 5 সো কমিলে কি হ'ব n ধৰিলছো সো n - 5 হৈ যাব ঠিক আছে সো ইনিশিয়ালি আমি সো এটো আমি যদি ল f ডাইৰেক্ট ইনভাৰ্সলি কোৱেশ্চন 1/l সো এটো ল fl = ধৰিলো কনস্ট্যান্ট l টো এফালে আনিলো প্ৰপৰ্শনালটো ভাঙি দিলো = যিকোনটা কনস্ট্যান্ট সো fl = কনস্ট্যান্ট আমি কি লিখো f1 l1 f2 l2 সো f1 ইনিশিয়ালি বাঢ়ি থাকিব ইনিশিয়ালি কি হ'ব ইনিশিয়ালি বাঢ়িব সো n+5 l1 কিমান ইনিশিয়ালি 20 সেন্টিমিটাৰ f2 কমি যাব n-5 সো l2 কিমান 21 সো এটো যদি সলভ কৰা তোমালোকে সো এটো হৈ যাব 20n + 100 21n - 5 * 5 105 সো n এটো এফালে লৈ গলো n হৈ গল এটো এফালে আহিলে 205 hertz যোনটো আমাৰ অপচন দিয়া আছে অপচন এ ইজ কাৰেক্ট এইছা সব ৰিলেচন ইয়াৰ পৰা উলিয়া আছে ইনভাৰ্সলি প্ৰপৰ্শনাল l লগত লেংথ বাঢ়িলে হি কমিব সো কমাৰ লগে আমি ধৰি ললো n ধৰি ললো সো কমিব মানে কি beats per second দিয়া আছে মানে n-5 হৈ যাব ঠিক আছে সো ইয়াত আমি বহুৱাই দিলো f1 l1 কৈ সো ইনভাৰ্সলি প্ৰপৰ্শনাল সো l টো এফালে আনিলো fl হৈ গল = প্ৰপৰ্শনাল ভাঙিলো কনস্ট্যান্ট সো f1 l1 = f2 l2 সো বহুৱাই দিলো পাই গলো সো এটো আহিছিল CW 2022 সো লগত আহি আছে 2024 ত নাহে 2025 ত সিওৰ আহিব পায় মানে 90% মানে আহিব পায় এটো চান্স আছে সো কিবা যদি সুধিব লগা আছে কমেন্ট বক্সত সুধিব পাৰা সো থ্যাংক ইউ